সকলোকে স্বাগতম জানাইছো। মই আহি উপস্থিত হৈছো আপোনালোকৰ সন্মুখত এগৰাকী নতুন আমন্ত্ৰিত অতিথিৰ লগত। দৰ্শকসকল, অতিথিগৰাকীক আপোনালোকৰ সন্মুখত চিনাকি কৰাই দিম। তাৰ আগতে মোৰ আপোনালোকক এষাৰ কথা সুধিবৰ মন গৈছে। সেই যে আমি তাহানিতে অনাতাঁৰ কেন্দ্ৰৰ যোগে গীতবিলাক শুনিছিলোঁ, মনত আছেনে? বহুতে ক'ব মনত আছে, আৰু বহুতে নিশ্চয় মোৰ লগত এটা কথা স্বীকাৰ কৰিব যে সেই গীতবিলাক আমি যেতিয়া শুনো, আমি আকৌ সেই শৈশৱৰ সেই অতীতৰ মুহূৰ্তবিলাকলৈ গুচি যাওঁ। এটা বিশেষ আবেগেৰে আমাৰ মনটো তুলপাৰ লগায়। পুৱা 8:30 বজাৰ সময়খিনিয়ে হওক বা দুপৰীয়াৰ 1:30 বজাৰ সময়খিনিয়েই হওক, সন্ধিয়াৰ সময়খিনিয়েই হওক, সেই গীতবিলাকে এটা পৰিৱেশ সূচনা কৰিছিল। আৰু আমি বহু লোকে সেই গীতবিলাকৰ তালে তালে নিজে গুণগুণাই ভাল পাইছিলোঁ, আৰু সেই গীতবিলাকৰ মাজেৰে আমি নিজে এখন কল্পনাৰ পৃথিৱীলৈ গৈছিলোঁ। আৰু সেই গীতবিলাক আমাক উপহাৰ দিছিলে এগৰাকী গীতিকাৰ, সুৰকাৰে। আৰু সেই গীতবিলাকক সুন্দৰ কণ্ঠৰে নিগৰাই সেই গীতবিলাক আজিও আমাৰ মন গ্ৰহণত সাঁচি ৰাখিছে সেই সংগীত শিল্পীসকলে। আজি আমি তেনে এগৰাকী ব্যক্তিকে আমাৰ এই অনুষ্ঠানলৈ আমন্ত্ৰণ জনাই আনিছোঁ। তেখেত এগৰাকী সংগীত শিল্পী, তেখেত এগৰাকী চকু ৰোগ বিশেষজ্ঞ। বৰ্তমান গুৱাহাটীস্থিত মহেন্দ্ৰ মোহন চৌধুৰী চৰকাৰী হস্পিটেলত তেখেতে কাম কৰি আছে। আজি আমি আমাৰ আমন্ত্ৰিত অতিথিৰ লগত বহু কথা পাতিম, সেই সময়ৰ সংগীতৰ পৰিৱেশৰ কথা পাতিম, আৰু যিহেতু তেখেত এগৰাকী চিকিৎসক, বৰ্তমান সময়ৰ কথাখিনিতো পাতিবই লাগিব। আহক তেতিয়াহ'লে আমাৰ অতিথিক আপোনালোকৰ লগত চিনাকি কৰাই দিওঁ। আমাৰ অতিথি ডক্টৰ ৰিজোৱানা চুলতানা আহমেদ বাইদেউ, অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ। বাইদেউৰ লগত কথা পাতিম, কিন্তু বাইদেউ গুৱাহাটীস্থিত মহেন্দ্ৰ মোহন চৌধুৰী যি চিকিৎসালয় পাণবজাৰত আছে, তাৰ এগৰাকী সেই চিকিৎসালয়খনৰ এগৰাকী বাইদেউ জ্যেষ্ঠ চকু ৰোগ বিশেষজ্ঞ। আৰু বাইদেউৰ যোগেদি আমি ব্যতিক্ৰম পৰিয়ালে মহেন্দ্ৰ মোহন চৌধুৰী হাস্পাতালৰ প্ৰত্যেকগৰাকী চিকিৎসকক প্ৰথমে নাম ক'ব লাগিব, সেই হস্পিটেলখনৰ ছুপাৰিণ্টেণ্ডেণ্ট, আৰু লগতে সেই হস্পিটেলখনৰ প্ৰত্যেকগৰাকী চিকিৎসক, নাৰ্ছ, লগতে প্ৰত্যেকগৰাকী চিকিৎসাকৰ্মী, আৰু সেইসকল ব্যক্তিৰ নাম বিশেষভাৱে উল্লেখ কৰিব লাগিব যিসকলে চিকিৎসালয়খনত ৰোগীসকলে লেতেৰা কৰি থোৱা সেই পৰিৱেশবিলাক চাফা কৰে, চাফাই কৰ্মীসকল। আপোনালোক সকলোকে আমি আকৌ এবাৰ ব্যতিক্ৰম পৰিয়ালে আমি আপোনালোকক সেৱা জনাইছোঁ, কাৰণ এই দুৰ্যোগৰ সময়খিনিত, ক'ভিডৰ সময়খিনিত মহেন্দ্ৰ মোহন চৌধুৰী হস্পিটেলখনৰ প্ৰত্যেকগৰাকী ব্যক্তিয়ে, প্ৰত্যেকগৰাকী চিকিৎসা সেৱাৰ লগত নিয়োজিত হৈ থকা ব্যক্তিয়ে ইমান সুন্দৰকৈ কাম কৰিলে এক নিদৰ্শন দাঙি ধৰিছে। হস্পিটেলখনলৈ যিসকল ব্যক্তিয়ে ভয়ে ভয়ে সোমাই যায়, তেওঁলোকে কিন্তু নিৰোগী স্বাস্থ্যলৈ হস্পিটেলখনৰ পৰা হাঁহি হাঁহি ওলাই আহে, আৰু তাৰ বাবে বহু কষ্ট কৰিছে, এই পৰিৱেশটো সৃষ্টি কৰিবৰ বাবে বহু কষ্ট কৰিছে সেই হস্পিটেলখনৰ প্ৰত্যেকগৰাকী ব্যক্তিয়ে। বাইদেউ, পুনৰবাৰ আমি আপোনাৰ জৰিয়তে অভিবাদন জ্ঞাপন কৰিছোঁ আপোনালোকৰ মহেন্দ্ৰ মোহন চৌধুৰী হস্পিটেলৰ পৰিয়ালটোৰ প্ৰত্যেকগৰাকী সদস্যলৈ। আৰু এগৰাকী চিকিৎসক হিচাপে আপোনালোকে কৰি যোৱা কামখিনি এটা সময়ত নিদৰ্শনৰূপে সকলোৱে দাঙি ধৰিব। বাইদেউ, আমি আপোনাৰ চিকিৎসক জীৱনটোলৈ আহিম। প্ৰথমে আমি ৰিজোৱানা চুলতানা বাইদেউ, ৰিজোৱানা চুলতানা আহমেদ বাইদেউ, বাইদেউৰ গীত শুনি আমি সকলোৱে খুব ভাল পাইছিলোঁ। এতিয়া আপুনি খুব ভাল লগা এটা কণ্ঠৰ অধিকাৰী হৈছিল, সেই কণ্ঠটো আপুনি আপোনাৰ মাজত সৃষ্টি কৰিবৰ বাবে শৈশৱতে আপুনি কেনেকৈ সংগীতৰ চৰ্চা কৰিছিল? সংগীতৰ কথা ক'ব গ'লে শৈশৱতে, এইটো আচলতে ক'ব নোৱাৰোঁ, মোৰ জন্মৰ পৰাই আহিছে বোধ কৰোঁ। শৈশৱতে যেতিয়া একেবাৰে সৰু আছিলোঁ, মন্তেশ্বৰী পঢ়া অৱস্থাত, তেতিয়া মই এনেই গুণগুণাই গান গাই থাকোঁ। মাহঁতৰ লগত ক'ত ফুৰিবলৈ গ'লেও চিঞৰি চিঞৰি গান গাম, মানুহ নাচাওঁ আৰু তেতিয়া, মাহঁতে লাজজোপা আহি মনে মনে থাক। তাৰপিছত দেখিলেই তাইতো গানৰ প্ৰতি বহুত আগ্ৰহ আছে, তেতিয়াই মোক এগৰাকী টিচাৰ তেতিয়া হেৰি কৰিছিল, বিপুল বাহাদুৰ বুলি, তেজপুৰত আছিলোঁ তেতিয়া। দেউতা মানে চাকৰি সূত্ৰে ট্ৰান্সফাৰ হৈ ফুৰে, তেতিয়া তেজপুৰত আছিলোঁ। তেজপুৰত মই বিপুল দাৰ পৰা মডাৰ্ণ চং, বনগীত ইত্যাদি ইত্যাদি বহুখিনি গীত শিকিছিলোঁ। তাৰপিছত ট্ৰেন্সফাৰ হৈ আহি এটা সময়ত আমি নগাঁও আহি পালোঁ। নগাঁও তেতিয়া মই স্কুলিঙত আৰম্ভ হৈছে আৰু সেইখিনি সময়ত ক্লাছো হৈ থাকে। ক্লাছৰ পিছত যেতিয়া মই ঘৰলৈ আহোঁ, আমাৰ তেতিয়া এগৰাকী টিচাৰ আছিলে মোৰ, হৰিপদ বিশ্বাস বুলি, ছাৰ এতিয়া নাই, ছাৰ ঢুকাইছে, মোৰ বৰ মানে মৰমৰ গুৰু আছিল ছাৰ।
তেখেতে মোৰ কাৰণে ৰৈ থাকে, তাবলা ৰেডি কৰি মায়েও ৰৈ থাকে, ছোৱালী আহিব এতিয়া গান গাব ৰেৱাজ কৰিব। ছাৰ অহা মই অহাৰ লগে লগে ছাৰে আৰম্ভ কৰে মুখত ধুই আহা আৰু বহাহে, মায়ে ৰেডি কৰি ৰাখে গাখীৰ চাখীৰ খাই লৈ, ঠিক ছাৰৰ লগত বহোঁ আৰু সন্ধিয়া সময়খিনি সেইখিনি গান গাওঁ, বহুত প্ৰেক্টিচ কৰোঁ। তেনেকৈ ছাৰে মোক স্কুলিং সময়খিনি কিন্তু বহুত শিকালে, কিন্তু মই কোনোদিনে মই স্কুলৰ মানে মিউজিক স্কুলত শিকা নাই, মই ঘৰুৱাভাৱে শিকিলোঁ। ঘৰুৱাভাৱে শিকি মই ভজন গজল খেয়াল এইবিলাকতো অল আসাম মিউজিক কম্পিটিশ্যনতো জইন কৰিছিলোঁ, প্ৰাইজ পাইছিলোঁ। স্কুলত মই কেইবাবাৰো বেষ্ট ছিংগাৰ আছিলোঁ, নেহেৰু বালিত যিখিনি ভোগালী বিহু কম্পিটিশ্যন হয় সেইবিলাকত বেষ্ট ছিংগাৰ আছিলোঁ। লাহে লাহে ফাংচনবিলাকত গাবলৈ ধৰিলোঁ, মই তেতিয়াতো ক্লাছ ছেভেন এইটমান হ'ম, ফাংচনত বহুত ফাংচন কৰিলোঁ। নগাঁৱতে একেদিনাই বিহুৰ ফাংচন তিনি চাৰিখন হয়, ইখনৰ পৰা সিখনত, সিখনৰ পৰা সিখনত। তাৰপিছত তেজপুৰত গৈছোঁ, যোৰহাট গৈছোঁ, আপোনাৰ দুলীয়াজান গৈছোঁ, মৰাণ গৈছোঁ, ডিব্ৰুগড় পৰ্যন্ত বহুতখিনি প্ৰগ্ৰেম কৰিলোঁ। লাহে লাহে পঢ়াৰ হেৰিটো বাঢ়ি আহিল, মেট্ৰিকৰ সময় হ'ল। মই তেতিয়া কিন্তু যুৱবাণী আৰু এই চামনীয়া চৰাইবিলাকতো গাইছিলোঁ দেই, অনাতাঁৰ যোগে। জেনেৰেল অডিশ্যন দিবলৈ খোজোঁতে মোক চবেই মানা কৰে, নহ'ব দেই আগতে মেট্ৰিক পাছ কৰিব লাগিব, মানে ৰেডিঅ'ৰ পৰা পাছ কৰাৰ পিছতে জেনেৰেলত পাৰিবি গাব। মই ঠিক আছে মেট্ৰিক পাছ কৰিলোঁ, নগাঁও কলেজত এডমিশ্যন ল'লোঁ ইউনিভাৰ্চিটি, তেতিয়া মই জেনেৰেলত অডিশ্যন দিলোঁ। মানে প্ৰথম আপোনাৰ ৰেডিঅ' দুৱাৰখন, ৰেডিঅ' চেণ্টাৰ অনাতাঁৰ কেন্দ্ৰ দুৱাৰখন আপুনি প্ৰথম গৰকিলে? হয়, 1976 পাছ কৰিছোঁ, 76 আপুনি মেট্ৰিক পাছ কৰিছে। তাৰপিছত মেট্ৰিক পাছ কৰাৰ লগে লগে আপুনি অনাতাঁৰ কেন্দ্ৰৰ দুৱাৰখন পৰীক্ষা দিছোঁ আৰু পৰীক্ষা দিছে। হয় বাইদেউ, সেই সময়খিনিত আপুনি ধৰক যেতিয়া আনুষ্ঠানিক মানে শিক্ষা আপোনাৰ ঘৰতে শিকাইছিলে, ঘৰতে কিন্তু আপুনি পৰীক্ষা দিয়া নাছিলে শাস্ত্ৰীয় সংগীতত, সেই সময়খিনিত আপুনি বিভিন্ন সংগীতবিলাক গালে, ভজন গজলৰ প্ৰত্যেকটো গীতে গাইছিলে, তেতিয়া কেনেকুৱা আছিলে সমাজত সংগীতৰ পৰিৱেশটো, আপোনালোকক কেনেধৰণে আদৰি লৈছিলে? এনেই ক'বলৈ গ'লে আমি সেই সময়ত যিখিনিয়ে ধৰক সেইখিনি আমাৰ সমবয়সীয়া যিখিনি ল'ৰা ছোৱালী আমি পাইছিলোঁ, যিখিনি আমি কলেজত হওক স্কুলত হওক বা বিহু আদি জাতীয় ফাংচনবিলাকত গোট খাইছিলোঁ, তেওঁলোকৰ মাক বাপেকবিলাকক লগত গৈছিল। আৰু সেই সময়ত মানে সভাত হ'লে গোটেই মানুহবিলাক ভৰি আছিল, মানে মানুহৰ গানৰ প্ৰতি বহুত আগ্ৰহ আছিল, বহুত ভাল পাইছিল সেই সময়ত। মই এতিয়াখিনিওতো বহুত ভাল, আৰু তেতিয়া সেই সময়ত সুৰৰ হেৰিটো ইমান সুন্দৰ আছিল নহয়, সেইখিনি মাক বাপেকবিলাক সবৰে কিন্তু মানে এনকাৰেজমেণ্টো আছিল। মোৰ দাদা বাইদেউ, মোৰ ভণ্টি, মোৰ মা দেউতা সবৰে এনকাৰেজমেণ্ট আছিল, যেনেকৈ বাকীসকলৰো দেখিছিলোঁ সবৰে এনকাৰেজমেণ্ট আছিল। সেইকাৰণে সবেই ইমান মানে সুন্দৰভাৱে আমি জইন কৰিছিলোঁ। আৰু তেতিয়া মানে তেতিয়া বিষ্ণুৰাভাদেৱৰ গীত, জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ গীত, পাৰ্বতী প্ৰসাদ বৰুৱাদেৱৰ গীত, সুধাকণ্ঠ গীতৰতো তেখেতটো সদায় থাকে, প্ৰত্যেক সেই গীতবিলাক কিন্তু খুব সুন্দৰ চৰ্চাৰ এটা সুন্দৰ চৰ্চা হৈছিল। বাইদেউ, যেতিয়া আপুনি পঢ়া আৰু সংগীতৰ চৰ্চা একেলগে আগবঢ়াই লৈ গৈছিল, তেতিয়া এটাই আনটোক নিশ্চয় আপোনাক বাধা দিয়া নাছিলে? তেতিয়া নাছিলে, স্কুলত আচলতে যেতিয়া পঢ়া সম্বন্ধীয় পঢ়াখিনি গধূলি সময়তে কৰি লৈছিলোঁ, ৰাতিপুৱা শুই উঠিয়ে মই ৰেৱাজ কৰিছিলোঁ। তাৰপিছত লাহে লাহে পঢ়াৰ হেৰিটো যেতিয়া অকণ বাঢ়িল, মাহঁতেই কৈছে আগতে পঢ়াখিনি কৰ, লাহে লাহে গানটো অকণমান কমাবি আৰু গাই থাকিবি, গানো গাই থাকিবি, কাৰণ মানা কেতিয়াও কৰা নাছিল, গান গাই থাকিব দিছিল। কিন্তু নিজে অসুবিধা পাইছিলোঁ, পঢ়া দেখোন বাঢ়ি আহিছে, পঢ়া নাই ৰাখিব, তথাপিও ৰাখিছিলোঁ। মইতো প্ৰি ইউনিভাৰ্চিটি, আনকি ইভেন মই যেতিয়া প্ৰি ইউনিভাৰ্চিটি পাছ কৰি ভালকৈ পাছ কৰিলোঁ, মই মেডিকেল পঢ়িবলৈ যেতিয়া ডিব্ৰুগড় গৈছিলোঁ, মই প্ৰি ইউনিভাৰ্চিটি থাকোঁতে অল ইণ্ডিয়া ৰেডিঅ'ত মই জেনেৰেলত হেৰি পাইছিলোঁ, তাৰপৰা মই ৰেডিঅ' আনকি ট্ৰেঞ্চফাৰ কৰি মই ডিব্ৰুগড়লৈ আনিছিলোঁ। বাইদেউ, আপোনাৰ কণ্ঠৰ এটা গীত মোৰ মনত পৰিছে, স্মৃতি ৰেখিলা পাত। হয়, সেইটো মই যেতিয়া মেডিকেল পঢ়ি আছিলোঁ ডিব্ৰুগড়ত, তেতিয়া এইটো মোৰ গান শিকাইছিলে হীৰেণ গোহাঁয়ে, নগেন বৰাদেৱৰ ৰচিত এইটো গীত, আৰু হীৰেণ দা তেতিয়া তাতে মিউজিক কম্প'জাৰ আছিল অল ইণ্ডিয়া ৰেডিঅ' ডিব্ৰুগড় ষ্টেচন, এইটো স্পেচিয়েল প্ৰগ্ৰেম আছিলে মোৰ। হয়, এইটো অকণমান গুণগুণাই দিব নেকি? গানৰ লগত যদিও এতিয়া অকণ সম্পৰ্ক কমি গৈছে, বিখুৰা হ'ব অলপ, তথাপিও তুমি কোৱাৰ কাৰণে মই গাই দিছোঁ দুলাইন মাত। স্মৃতি দেখিলা পাত, স্মৃতি দেখিলা পাত, মেলো বুলি ভাবোঁতে তুমি আহি ৰলাহি কাষত, নিৰিবিলি আবেলি পৰত, নিৰিবিলি আবেলি পৰত, স্মৃতি দেখি
সুন্দৰ হৈছে বাইদেউ। আপুনি গীতটো গাই থাকোঁতে মোৰ এনেকুৱা লাগিছে, মই যেন সেই অনাতাৰ ৰেডিঅ'টো অন কৰিছোঁ, সেই পৰিৱেশ, সেই গীত, সেই তাহানি সময়। বাইদেউ যেতিয়া আপোনালোকে, আপুনি নগাঁৱৰ ছোৱালী নহয় জানো, তাৰপিছত আপুনি হাই ছেকেণ্ডেৰী সম্পূৰ্ণ কৰিলে, তেতিয়া আপোনালোকে পি ইউ বুলি কৈছিলে, হয়, তাৰপিছত আপুনি মেডিকেল কলেজৰ এগৰাকী ছাত্ৰী হ'ল, হয়, তেতিয়া আপুনি ডিব্ৰুগড় অনাতাঁৰ কেন্দ্ৰত আপুনি যুৱবাণী শিল্পী আছিল নেকি? নাই, তেতিয়া মই জেনেৰেলত অলৰেডি নগাঁও প্ৰি ইউনিভাৰ্চিটি পঢ়ি থাকোঁতে গুৱাহাটীত পালোঁ, তেতিয়া ডিব্ৰুগড়টো সেই জেনেৰেল প্ৰগ্ৰেমেই কৰিছোঁ। আপুনি জেনেৰেলৰ সেই সময়ত সংগীতৰ পৰিৱেশটো কেনেকুৱা আছিল অনাতাঁৰ কেন্দ্ৰত? কাৰণ তেতিয়া হীৰেণ গোহাঁই, ৰাজেন গোহাঁই, সেই ব্যক্তিসকল আছিলে, চৈয়দ ছাদুল্লাহ মহাশয়, ভৱেশ গোস্বামী ডাঙৰীয়া, আৰু বহু ব্যক্তিক আপোনালোকে লগ পাইছিল। বহুত আছিলে, সেইখন ইমান সন্মানীয় ব্যক্তিসকল আছে, এতিয়াও আছে, এতিয়া মোৰ সম্পৰ্ক অৱস্থা নাই, মই এতিয়া বহুত দূৰত, কিন্তু তেতিয়া সেই হীৰেণ দা, হীৰেণ গোহাঁই, ৰাজেন গোহাঁই, শংকৰ দাস আছিলে, তাৰপিছত জ্যোতিষ দা আছিলে, ভৱেশ গোস্বামী, চবকে পাইছিলোঁ। ইমান যে ভাল লাগিছিল, প্ৰত্যেকজন একোজন একোজন ইমান ডাঙৰ মানে মিউজিকৰ উস্তাদ মানুহ, ভাল লাগিছিলে। কাৰণ মই তেতিয়া বেছিকৈ যাবও নোৱাৰোঁ, হোষ্টেলত থাকোঁ, অলপমান সময়ৰ কাৰণে গৈ সেই সময়ত তেওঁলোকৰ পৰা কিবা কিবি দুই এটা শিকি মেলি লৈছিলোঁ, সেই তেনেকৈ মোৰ ভাল লাগিছিলে, তেনেকৈ চলি গৈছিলোঁ সেইখিনি সময়। আৰু সেই সময়ত অনাতাঁৰ কেন্দ্ৰৰ ৰেকৰ্ডিঙৰ ব্যৱস্থা কেনেকুৱা আছিলে? কাৰণ অনাতাঁৰ কেন্দ্ৰৰ দ্বাৰা স্বীকৃতিপ্ৰাপ্ত এগৰাকী শিল্পী, তেখেত লাগিলে ঘোষকেই হওক, বাতৰি পৰিৱেশকেই হওক, বা সংগীতৰ শিল্পীয়ে হওক, কাৰণ কিন্তু তেওঁলোকৰ যিটো নিৰ্বাচন, সেই নিৰ্বাচনৰ প্ৰক্ৰিয়াটো কিন্তু খুব কাঢ়া, খুব জটিল আছিল, আৰু খুব চালি জাৰি চাই অনাতাঁৰ কেন্দ্ৰত দ্বাৰা স্বীকৃতি পায়, গীতিকাৰে হওক বা সুৰকাৰে হওক বা বাদ্যযন্ত্ৰ শিল্পীয়ে হওক। আপোনালোকৰ সময়ত সেই পৰিৱেশটো কেনেকুৱা আছিল? কেনেধৰণে আপোনালোকে ৰেকৰ্ডিং কৰিছিল, কেনেকৈ গীতবিলাক আপোনালোকক বা নিৰ্বাচন কৰি দিয়া হৈছিল, আৰু কিমান সময়ৰ ভিতৰত কেনেধৰণে আপুনি সেই গীতটোত আপোনাৰ পৰিপক্কতাটো আপুনি দেখুৱাব পাৰিছিল? আচ্ছা, সেইটো হ'ল যেতিয়া আমি প্ৰথম অডিশ্যন পাছ কৰিছোঁ। অডিশ্যন পাছ কৰোঁতেও বহুত ষ্ট্ৰিক্ট, সেই সময়ত কাকো নেদেখোঁ, এটা ৰুমত অকলে বহি থাকোঁ, এগৰাকী তাবলিষ্ট থাকে, কয় তেতিয়া অমুক তালৰ এটা গান গাওক, ইফালে গ্লাছেৰে দেখাৰ পৰ্যায়তো গ্লাছখনো একদম বগা কাপোৰে ঢকা, কাকো একো নেদেখোঁ আৰু। তেতিয়া যিটো তালত গাব কয় সেইটো তালত গাওঁতে অকণমান বেলেগকৈ বজাই যেন লাগে, তেতিয়া কৈ দিওঁ এইটো নহয় এইটো তাল, কিজানি ইচ্ছা কৰিয়ে তেনেকৈ কৰা, তেনেকুৱা নেকি, তেতিয়া খুব টান আছিল, মানে তাল মানুহৰ জ্ঞানটো কিমান আছে কিমান আছে সেইটো চাইছিলে। তাৰপিছত যেতিয়া পাছ কৰিলোঁ, প্ৰথম জেনেৰেল প্ৰগ্ৰেম মোক যেতিয়া মাতিছে, কণ্টেক্ট লেটাৰ আহে, কণ্টেক্ট লেটাৰত লিখা থাকে অমুক দিনা অমুক তাৰিখত আপোনাৰ প্ৰগ্ৰেম আছে, আপুনি ইমান সময়ত আহি পাবহি। সেইকেইটা গান মই নিজে ঠিক কৰি নিব লাগিব, জেনেৰেল প্ৰগ্ৰেমৰ গানকেইটা নিজে ঠিক কৰিব লাগে, যিকেইটা গান গাম মই সেইকেইটা এপ্ৰুভ, ৰেডিঅ' এপ্ৰুভ মানে গীতিকাৰ হ'ব লাগিব, আৰু সুৰ বাৰু দিব পাৰে চবেই, কিন্তু মানে লিখাখিনি এপ্ৰুভ হ'ব লাগিব। গীতকেইটা আপোনাক দি দিয়ে নে আপুনি? নাই, মই নিজে সেইকেইটা লৈ যাওঁ, জানো মানে কোন কোন এপ্ৰুভ আছে, তেওঁলোকে তেওঁলোকৰ পৰা তেনেকৈ। প্ৰথম মই গাইছিলোঁ ইদ্ৰিছ আলী ৰচিত, পাঁচটা গান গাব লাগে, এটা পিছত দুটা গান লাইভ গাব লাগে, বাকী তিনিটা ৰেকৰ্ডিং কৰে, সেইকেইটা ৰাতি সাতটা পিছত, সাতটা পোন্ধৰত বাজে লাইভ প্ৰগ্ৰেম। প্ৰথম জীৱনত বহিছোঁ লাইভ প্ৰগ্ৰেম, মোৰ ভয়ো লাগিছে, মোক শিকাই দিছে এনেকৈ যেতিয়া কৰিম তাৰমানে গানটো মূৰৰ পৰা গোৱা, এনেকৈ এনেকৈ যেতিয়া কৰিম আধাখিনি আকৌ গোৱা, মানে কি শেষ হ'বৰ হৈছে, এনেকৈ এনেকৈ দেখুৱালে তাৰমানে আকৌ লাষ্টৰখন অকণমান গাই দিব লাগে, একো নাজানো, খুব ভয় লাগিছিলে, কিন্তু পাৰিলোঁ, ছাকচেছফুল হ'লোঁ এই প্ৰথম প্ৰগ্ৰেমটো। কাৰণ সেই সময়ত আপুনি যি উচ্চাৰণ কৰে, যি গায়, সকলো দৰ্শকে শুনিব, কাৰণ তেতিয়া শ্ৰোতাৰ আছিলে বেছি, শ্ৰোতা হয়, তেতিয়া ইলেক্ট্ৰনিক মাধ্যমৰ ইমান বেছি প্ৰভাৱ নাছিল, ৰেডিঅ' শুনিছিল, আৰু আমাৰ এনেকুৱা হৈছে যে যিসকল নাটকৰ লগত জড়িত ব্যক্তি তেওঁলোকৰ কণ্ঠ শুনিলে আমি চিনি পাই গৈছিলোঁ এগৰাকী কোনগৰাকী, বিশেষকৈ দুৰ্গেশ্বৰ বৰঠাকুৰৰ দৰে সেই সন্মানীয় শিল্পীসকল, আৰু আজিও অভিনয় কৰি সকলোৰে মাজত জনপ্ৰিয় লাভ কৰা চেতনা দাস বাইদেউ, হয়, তপন দাস ডাঙৰীয়া, সান্তনা বৰদলৈ বাইদেউৰ দৰে শিল্পীসকলক আমি তেওঁলোকৰ কণ্ঠৰ পৰা আমি চিনি পাইছিলোঁ, গম পাই যাওঁ তেওঁলোক বুলি। হয় হয় বাইদেউ, আপোনাৰ আৰু এটা খুব ভাল লগা গীত আছিল, দেখিলোঁ মধুৰ সপোন তুমি মোৰ নিচে, সেই গীতটো আপুনি কেতিয়া গাইছিলে? সেইটো গীত মই নগাঁৱত থাকোঁতে শিকিছিলোঁ, সেই গীতটো শিকাইছিলে হেৰি নন্দ বেনাৰ্জীয়ে, আৰু গীতটো দেখিছিলে আপোনাৰ, পাহৰি গৈছোঁ, সূৰ্য কুমাৰ ৰজাই লিখিছিলে নেকি, হয়, সেই গীতটো কেতিয়া পৰিৱেশন, সেইটো গীতটি মই কিন্তু ডিব্ৰুগড় মেডিকেলত পঢ়ি থাকোঁতে, তেতিয়া আকৌ স্পেচিয়েল প্ৰগ্ৰেমবিলাকো দুটা গান দিয়ে, এটা কিন্তু ৰেডিঅ' ষ্টেচনৰ পৰা শিকাব, দুদিনমান যাব লাগে সেইকাৰণে, আৰু এটা নিজে নিব লাগে,
এইটো মই নিজে আপোনালোকক যে এটা গীত ৰেডিঅ' চেণ্টাৰৰ পৰা তেখেতসকলৰ ব্যক্তিসকলে সুৰ গীতটো সুৰ তাল মানত শিকাব আৰু এটা গীত আপুনি নিজে প্ৰস্তুত কৰিব লাগে সেই সময়ত আপুনি মেডিকেল কলেজৰ ষ্টুডেণ্ট হয় বহুত মোৰ দিগদাৰী হৈছিলে কেনেকৈ আপুনি প্ৰস্তুত কৰিছিল আৰু সেই সময়ত যথেষ্ট ষ্ট্ৰিক্টো আছিলে সেই সময়ত কি হৈছিল জানে হোষ্টেলতো তেনেকৈ নোৱাৰে হোষ্টেলত আমাৰ মেডিকেল মানে আমাৰ বোলে পঢ়িয়ে থাকে চবেই মই হাৰমনিয়ামটো বিচনাৰ তলত সোমাই থৈ দিওঁ কেতিয়াবা উলিয়াই কৰি অকণমান ৰেৱাজ কৰোঁ তাৰপিছত মোৰ ইমান কপাল ভাল আছিল আমাৰ তেতিয়া নলিনী ৰঞ্জন বৰঠাকুৰ তেখেতে খুব সুন্দৰ গীত লিখা এপ্ৰুভ ৰাইটাৰ খুব সুন্দৰ সুৰকাৰ তেখেত আকৌ কেমেষ্ট্ৰি টিচাৰ আছিল মেডিকেল কলেজৰ মই ছাৰৰ ঘৰলৈ গুচি যাওঁ ছাৰ মই গৈ আছোঁ আপোনাৰ কৈছে হা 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 ছাৰে একদম ধুনীয়াকৈ গান চান গোৱাই গান ছাৰে মোক বহুত শিকালে ছাৰৰ ঘৰতে মই ছাৰ ছাৰ মোৰ প্ৰগ্ৰেম আছে এতিয়া মই অকণমান প্ৰেক্টিচ কৰি লওঁ কৰা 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 কিয় নকৰিবা ইমান যে আমাক সুবিধা দিছিল ছাৰে সেই ছাৰৰ ঘৰতে প্ৰেক্টিচ কৰোঁ ৰেৱাজ কৰোঁ তাৰপিছত টাইম মতে গুচি যাওঁ ক্লাছ ক্ষতি হয় বুলি ছাৰহঁতক কৈ যাওঁ ক্লাছ লোৱা ছাৰহঁতক ছাৰ আজি মই দুটা ক্লাছ মিছ হ'ব মই এনেকুৱা ক্লাছ যোৱা যোৱা ছাৰহঁতক পঠাই দিয়ে সেইমতে গৈ পেলাই তাত সেইকেইটা মানে দুদিন তিনিদিন তেনেকৈ দুদিন যাব লাগে এটা গানৰ কাৰণে বাকীটোতো নিজৰতো জানোৱেই সেইটো তেওঁলোকক দি দিওঁ তেওঁলোকে মিউজিক চিউজিক বনায় তাৰপিছত বাহিৰত বহি থাকোঁ তাৰপিছত মাতে আৰু তাৰপিছত ৰেকৰ্ডিং হয় স্পেচিয়েল প্ৰগ্ৰেমৰ গানকেইটা সেই সময়ৰ সেই মাধুৰ্যতাটো বেলেগ আছিল নহয় বাইদেউ হয় বাইদেউ এই গীতটো অকণমান গুণগুণাই দিলে খুব ভাল লাগিব দেখিলোঁ মধুৰ সপোন তুমি মোৰ নিচেই আপোন দেখিলোঁ মধুৰ সপোন তুমি মোৰ নিচেই আপোন মন নাপোন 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 দেখিলোঁ মধুৰ সপোন তুমি মোৰ নিচেই আপোন মন নাপোন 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 দেখিলোঁ মধুৰ সপোন বাইদেউ আপুনি গাবলৈ আৰম্ভ কৰক আপুনি আকৌ গাবলৈ আৰম্ভ কৰক আপোনাৰ সেই কণ্ঠ একেই আছে বিখুৰা হোৱা নাই নে মই একেবাৰে নহয় এতিয়া আচলতে আপুনি যিটো পৰিৱেশত আপুনি বগা কোটটো পিন্ধি বগা কোটটো খুলকাই থেচিস্কোপডাল খলকাই খুলুকাই আপুনি কাপোৰযোৰ পিন্ধি আমাৰ মাজলৈ আহিছে কিন্তু আপুনি এই বৰ্তমান পৰিস্থিতিত যে ইমান ধুনীয়াকৈ গাইছে অতি সুন্দৰ হৈছে সেই সময়ত আপোনাৰ মেডিকেল MBBS শেষ হ'ল তাৰপিছত আপোনাৰ গায়কী জীৱনটো লাহে লাহে আগবাঢ়ি গৈ থাকে তাৰপিছত এগৰাকী চিকিৎসক আৰু এগৰাকী সংগীত শিল্পী কেনেধৰণে আগবঢ়াই লৈ থাকিলে আৰু অনাতাঁৰ কেন্দ্ৰই আচলতে আপোনাৰ কিন্তু ৰিজুৱানা চুলতানা আহমেদ এগৰাকী জনপ্ৰিয় সংগীত শিল্পী হিচাপে গঢ় দিয়াত অনাতাঁৰ কেন্দ্ৰৰ ভূমিকা অপৰিসীম হয় হয় অপৰিসীম তেওঁলোকৰ মই গুৱাহাটী অনাতাঁৰ কেন্দ্ৰটো স্বৰ্গীয় হেমেন হাজৰিকাক পাইছিলোঁ মুকুল বৰুৱাক পাইছিলোঁ তাৰপিছত বিপুল বৰুৱা অসীম হাজৰিকা বহুত সন্মানীয় ব্যক্তিক পাইছিলোঁ পুৰুষোত্তম দাস ডাঙৰীয়া পুৰুষোত্তম দাস ডাঙৰীয়া বহুতকে পাইছিলোঁ জানে ইমান যে ভাল লাগিছিল সেই দিনবোৰ উস্তাদ আকবৰ আলী খানক পাইছিলোঁ ইকবাল হুছেইনক পাইছিলোঁ সাৰেংগী বাদক চেতাৰ বাদক তেওঁলোক আজিকালি নাই এতিয়া তেওঁলোক ঢুকাইছে ধৰক জনি জোচেফক পাইছিলোঁ গীটাৰৰ বহুত মনত পৰে জানেনে সেইবিলাক কথা কথাবিলাক বাইদেউ যেতিয়া আপুনি আচলতে মানুহে পৰিৱেশ পৰিস্থিতিৰ পৰা নিজৰ শিকিবলগীয়াখিনি বহু আয়ত্ত কৰি লয় আপুনি ঘৰুৱা শিক্ষকৰ পৰা আপুনি সংগীতৰ জীৱনত বহু কথা শিকিলে কিন্তু ডিব্ৰুগড় অনাতাঁৰ কেন্দ্ৰৰ গুৱাহাটী অনাতাঁৰ কেন্দ্ৰৰ পৰা আপুনি নিশ্চয় বহু কথা শিকিলে সংগীতৰ শিকিছোঁ তেওঁলোকৰ অনাতাঁৰ কেন্দ্ৰৰ সেই সন্মানীয় নিৰ্বাচক মণ্ডলী শিল্পীসকল ব্যক্তিসকলে এগৰাকী সংগীত শিল্পীক সুন্দৰকৈ এটা গীত পৰিৱেশন কৰাৰ ক্ষেত্ৰত কি কি কথাত বিশেষ গুৰুত্ব দিয়ে তেওঁলোকে উচ্চাৰণটো চাই প্ৰথম কথা যে প্ৰথম কথা আৰ্টিষ্টৰ মানে গাব পৰা দক্ষতাখিনি আছেনে নাই গাব পাৰিছে নাই তাল মান লয় এইবিলাক ঠিকে আছেনে এক্সপ্ৰেশ্যন ঠিকে আছেনে নাই আৰু সুৰৰ অভিজ্ঞতা আছেনে নাই লগতে আপোনাৰ প্ৰনাউন্সিয়েশ্যন শব্দবিলাক ভালকৈ প্ৰনাউন্স কৰিব পাৰিছেনে নাই নোৱাৰিলে আহি ৰেকৰ্ডিংটো আকৌ ষ্টপ কৰি আকৌ আহি কৈ যায় হেৰি জানা এইটো এইখিনিতে ভুল হৈছে দেই এইটো এনেকৈ ঠিক কৰি ল'বা ভাল লাগে তেতিয়া ইমান ধুনীয়াকৈ আহি কৈ যায় এইটো এনেকৈ কৰিবি দেই হ'ব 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 দাদা হ'ব এনেকৈ কৰিম এই তেনেকৈ শিকাই থৈ যায় আহি মানে বহুতখিনি কেয়াৰ লয় বহুত বাৰৰ মূৰতহে ৰেকৰ্ডিংটো পূৰা হয়
নিখুঁতভাৱে সোধে এফালৰ পৰা শুনি থাকে, ৰেকৰ্ডিষ্ট যোন থাকে ৰেকৰ্ডিষ্টগৰাকী তেওঁ শুনি থাকে, অকণমান কিবা হ'লে এনেকৈ ৰৈ দিবলৈ দিয়ে, আহি পেলাই আহি কৈ যায় এইটো এইটো ভুল হৈছে, অকণমান কোৱাচোন এনেকৈ কোৱা, আকৌ কোৱা, আকৌ কোৱা, অঁ ঠিক এনেকৈ কৰিবা, ঠিক ইমান শিকাই নহয়, মোৰ তাকে মনত পৰে তেওঁলোকলৈ, বহুত শিকাই শিকাই দিয়ে দিয়ে, বহুত বহুত ভাল লাগিছিলে মানে তেওঁলোকে। হয়, আপোনাৰ MBBS কমপ্লিট হ'ল, তাৰপিছত আপুনি এগৰাকী চিকিৎসকৰ পোচাকযোৰ ওলাই আহিলে, তাৰ লগে লগে আপোনাৰ আপুনি জীয়ৰীৰ পৰা বোৱাৰীলৈ গ'ল, হয়, তেতিয়া ক'ৰবাত সংগীত জ্যোতি পৰিছিলে নেকি? নাই নাই, তেতিয়াও পৰা নাই, মই যেতিয়া মেডিকেল পঢ়ি শেষ হ'ল তেতিয়া মই পিজি কৰা নাছিলোঁ, মই তেতিয়া MBBS কৰিয়ে ঘৰলৈ ঘূৰি আহিলোঁ নগাঁৱলৈ। তাৰপিছত মই ভাবিলোঁ এইকেইদিন অকণমান এনেই আছোঁ, চাকৰি এপ্লাই কৰি আছোঁ আৰু নাৰ্ছিংহোম এখনত কাম কৰি আছোঁ, গোহাঁই নাৰ্ছিংহোম বুলি নগাঁৱত আছে এখন ভাল, বহুত ডাঙৰ নাৰ্ছিংহোম, ভাল নাৰ্ছিংহোম, তাতে মই প্ৰথম কাম কৰিছোঁ আৰু। তেতিয়ালৈকে মই APSC দিয়া নাই, APSC এডভাৰটাইজ হোৱা নাই, আৰু সেইখিনি সময়ত মই বিহাই দিবলৈ ৰেডি কৰিছোঁ, ৰেডিঅ'ত বিহাই এই এনেকুৱা থাকে, মই বিহাই দিবলৈ খুব প্ৰেক্টিচ কৰিছোঁ, মোক সূৰ্য কুমাৰ ৰাজাই শিকাই, যজ্ঞদা আছিলে, যজ্ঞ বেজবৰুৱা অলপতে ঢুকাল দেখে, তেওঁলোকে আহি শিকাওঁতে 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 তাৰপিছত বহুত তিনিমাহ বহুত প্ৰেক্টিচ লাগে। তাৰপিছত মই বিহাই পৰীক্ষা দিলোঁ, বিহাইত মই পাছো কৰিলোঁ, সেইটো কম বিহাই পৰীক্ষা কিন্তু দেলহিলৈ গুচি যায়, দেলহিৰ পৰা পাছ কৰিছোঁ নাই দেলহিৰ পৰা খবৰ আহে, বিহাই দিলোঁ, বিহাই পাছো কৰিলোঁ, তাৰপিছত ৰেডিঅ'ত গাই আছোঁ আৰু তেতিয়াৰ পৰা। তাৰপিছত যেতিয়া বিয়া হৈ গ'ল, বিয়া হৈ পেলাই গুৱাহাটীলৈ আহিলোঁ, তেতিয়াও মই গান চান বহুত গাই আছোঁ, কিন্তু চাকৰিত যেতিয়া সোমাই গ'লোঁ নহয় সেই তাৰপিছৰ পৰা অলপ মানে জ্যোতি পৰিল, কেলৈনো আমাৰ য'তেই নহওক সকলো ডাক্তৰৰ ডিউটি ৰাতিপুৱা 8টাৰ পৰা, হয় হয়, ৰাতিপুৱা 8টাত হ'লেতো আপুনি 6টামানত উঠিবই লাগিল, ঘৰুৱা কি কি বনাব মেলিব, খোৱা খাদ্য সকলোৰে এইবোৰ ৰেডি কৰি নিজেও গা পা ধুই ওলাই আহিবৰ হয়ে সময়মতে পাবগৈ লাগিব। আৰু আবেলিও তেনেকৈ ধৰক কেতিয়াবা আগতে আছিল 4টালৈকে আউটডোৰ, মাজত 2 ঘণ্টা গেপ থাকে, টাইমিং বেলেগ সদায় বেলেগ বেলেগ হৈ আহি আছে, সেই তাৰ মাজতে আহি ভাগৰো লাগে আৰু গান গোৱা নহয়, এলেহুৱাও হ'লোঁ অলপ, সেই তেনেকুৱা হওঁতে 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 লাহে লাহে গানটো অলপ যেন কমি আহিলে মোৰ, তেনেকুৱা হয়। বাইদেউ আৰু এটা গীত আছিল, কিয় গাঁঠিছিলা হাততে শুকুৱা মানা, ডিব্ৰুগড় ৰেডিঅ'ৰ গীত, অকণমান দুলাই নিশ্চয়, কিয় গাঁঠিছিলা হাততে শুকুৱা মালা, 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 যদিও তুমি ৰৈ থাকিলা হাতৰ ফুলপাহ হাততে মৰহি গ'ল, কিয় গাঁঠিছিলা বুকুৰৰ মালা হাততে শুকাই মৰহি গ'ল, কিয় ছিঙিছিলা পাহি পাহি ফুল হাততে শুকাই মৰহি গ'ল, কিয় গাঁঠিছিলা হাততে শুকুৱা মালা, কিয় গাঁঠিছিলা হাততে শুকুৱা মালা। খুব ধুনীয়া, খুব ধুনীয়া বাইদেউ, ইমান অন্তঃকৰণেৰে আপুনি গীতটো গায় খুব ভাল লাগে। বাইদেউ সম্প্ৰতি সময়লৈ আহোঁ, বৰ্তমান সময়ত আপুনি এগৰাকী জ্যেষ্ঠ চকু ৰোগ বিশেষজ্ঞ, আই স্পেচিয়েলিষ্ট, আৰু বৰ্তমান সময়ত যি আমাৰ মাৰ্চৰ 2020 মাৰ্চৰ শেষৰ ফালৰ পৰা যি এক দুৰ্যোগ, COVID-19ৰ যি দুৰ্যোগ, এই সময়খিনিত আপোনালোকে কেনেকৈ কাম কৰি আছে? সেইখিনি ঠিক 22 তাৰিখৰ পৰা আৰম্ভ কৰোঁ, 22 মাৰ্চত মানে আমাৰ চৰকাৰে ঘোষণা কৰিছিলে আমাৰ MNC হস্পিটেলখন কোভিড ডেজিগনেটেড হস্পিটেল হ'ব বুলি। তাৰ আগতে আমাৰ প্ৰতিটো ডিপাৰ্টমেণ্ট আমাৰ হস্পিটেলত চলি আছে আৰু, ধৰক INT, চাৰ্জাৰী, মেডিচিন, গাইনি চব চলি আছে, খালি গাইনিটো ৰাখি বাকীকেইটা ডিপাৰ্টমেণ্টৰ মানে পেচেণ্টবিলাক আমাৰ সেইদিনা ছুটি দিয়া হৈছে আৰু, পুৰা কোভিড ডেজিগনেটেড কৰি সেইখন হস্পিটেল সুন্দৰকৈ চৰকাৰে সজাই পৰাই তুলিলে 22 তাৰিখৰ পৰা। এইটো ভয় লাগিছিল নেকি তেতিয়া এগৰাকী চিকিৎসক? তেতিয়া কিন্তু বিৰাট ফুটি লৈছে, বা কোভিড ডেজিগনেটেড আমাৰ ইয়াতে আহিব চব পেচেণ্ট, আমিয়ে প্ৰথম অসমৰ ভিতৰত, ভাল লাগিছে মনটো, আৰু ইমান ধুনীয়াকৈ হস্পিটেলখন সজাই দিলে নহয় মানে ভাবিব নোৱাৰে কি হস্পিটেল কি কৰি দিলে, গোটেই বদলি গ'ল, এসপ্তাহৰ ভিতৰত ICU হৈ গ'ল, ভেণ্টিলেটৰ হৈ গ'ল, প্ৰতিটো ৱাৰ্ড ইমান ধুনীয়াকৈ সজাই দিলে, সঁচাকৈ ধুনীয়া হৈ গ'ল,
তাৰপিছত লাহে লাহে প্ৰথমতে কেইটামান পেচেণ্ট আহিছিলে, তাৰপিছত লাহে লাহে পেচেণ্টৰ সংখ্যা বাঢ়ি গ'ল। তেনেকৈ ধৰক কামবিলাকো আমাক ভগাই দিলে চবকে। এতিয়া ক'ভিডৰ কাৰণে ধৰক 55ৰ বা 60ৰ ওপৰ ডক্টৰখিনি একদম যাব নালাগে, মানে নালাগে মিছ নহয়, ডাক্তৰ আমি থাকিবই লাগিব, কিন্তু আমি আমাক ছাৰহঁতে ধুনীয়াকৈ আমাক হেৰি কৰিলে। ইয়াংখিনি ধৰক যিখিনি ফ্ৰণ্টত, সেইখিনি ফ্ৰণ্টলাইনত ইয়াংখিনি গ'ল, মেডিকেল অফিচাৰ্ছ এইবিলাক ফ্ৰণ্টত গ'ল, আৰু আমি মানে বিহাইণ্ডত থাকিলোঁ। আমি এডমিনিষ্ট্ৰেশ্যন ছাৰহঁতে আমাক ভগাই দিলে কামবিলাক কেনেকৈ কৰিব লাগিব, কোনে ডায়েটটো চাব তেওঁলোকক, যিখিনি আমি দিব লাগিব খোৱা, ভাল ভাল ডায়েট দিব লাগিব সেই সময়ত। সেই ডায়েটখিনি এগৰাকীয়ে চাব, এগৰাকী দুগৰাকীয়ে চাব। ধৰক মোক দিলে আকৌ চাফাই, গোটেই হস্পিটেলৰ চাফাই হৈছেনে নাই, দুজন দুজনকৈ ভগাই দিছে তেওঁ ক'ভিডৰ পেচেণ্টখিনি চাফাইখিনি যিখিনি হেৰি কৰা থাকে সেইবিলাক আনি এঠাইত গোটাই থোৱা আছে নাই, বা আমাৰ যিটো কোম্পানী এইবিলাক বস্তু লৈ যায় সিহঁতি আহি নিছে নাই, নিনিলে আমি ফোন কৰি আকৌ মাতিব লাগে আপোনালোকে বস্তুখিনি লৈ যাওক, গোটেই হস্পিটেলটো চাফা হৈছে নাই চাব লাগে। আৰু স্ক্ৰিনিং যেতিয়া হয় পেচেণ্টবিলাক লাইন হৈ থাকে, স্ক্ৰিনিং এৰিয়াটোত অনবৰতে চেনিটাইজ কৰি আছেনে নাই, স্ক্ৰিনিং ৰুমটো ভিতৰত চেনিটাইজ হৈছেনে নাই, ভিতৰত ডাক্তৰ ছিষ্টাৰ বা চবেই টেকনিচিয়ানে চবেই পিপি কিট পৰিধান কৰি পেচেণ্টবিলাক মানে যথেষ্ট হেৰিবিলাক চাই আছেনে নাই, এইবিলাক গোটেইখিনি আমাৰ ভাগতে পৰিছিল আমাৰ জ্যেষ্ঠ চিকিৎসকখিনি। আমি তাৰ মাজতে তেনেকৈ ভাল লাগিছিল, জানে আমি চবেই বহুত কষ্ট কৰিছোঁ সেইখিনি সময়ত। হয় হয়। আৰু বাইদেউ, এম এম চিয়ে এটা খুব যুগাত্মক বাৰ্তা প্ৰেৰণ কৰিছে এম এম চি হস্পিটেলে, প্ৰত্যেকগৰাকী চিকিৎসক চিকিৎসাকৰ্মী, আৰু আপোনালোকৰ চিকিৎসালয়ৰ পৰা 101 বছৰীয়া এগৰাকী আইতাই হাঁহি হাঁহি ওলাই আহিছে। আৰু এটা কথা খুব ভাল লাগে বাইদেউ, যেতিয়া এজন ৰোগী, মই অন্য কথা ক'বলৈ যোৱা নাই, ক'ভিডত আক্ৰান্ত হৈ এজন ব্যক্তি যেতিয়া ৰোগী পোচাকযোৰ পিনি আপোনালোকৰ হস্পিটেললৈ যায়, তেওঁৰ মনত কিন্তু এটা ভয় থাকে, কাৰণ সকলোৱে খুব ভয় খায় ক'ভিড হৈছে কি হ'ব কি হ'ব। তাৰপাছত তেওঁ যেতিয়া হাঁহি হাঁহি ওলাই আহে আৰু বয়সস্থসকলে যেতিয়া চিকিৎসকসকলক আশীৰ্বাদ দিয়ে, সাংঘাতিক ভাল লগা এটা সময় লাগে, বিৰাট ভাল লাগে। আমাৰ মানে হস্পিটেলত সেইটো বৰ মানে প্ৰথমতে আহোঁতে যিটো ভয় খায় সেই ভয়টো লাহে লাহে নোহোৱা হৈ যায়, কিয়নো ছাৰহঁতে ইমান ধুনীয়াকৈ মেনেজ কৰিছে বস্তুখিনি। মানে তাত সোমোৱাৰ পিছতে আমাৰ হেৰি থাকে, চাইকিয়াট্ৰিষ্ট থাকে, তেওঁলোকে ভিডিঅ' কলিঙত তেওঁলোকক ইমান ধুনীয়া কাউন্সিলিং কৰে, প্ৰতিগৰাকী পেচেণ্টক কাউন্সিলিং কৰে, মন চন যদি কাৰোবাৰ বেয়া লাগিছে তেওঁৰ লগত কাউন্সিলিং কৰে, সুন্দৰকৈ কথোপকথন হয়, তেওঁ ভয় চয় নাইকিয়া হৈ যায়। আৰু মোৰ আৰু এটা ভাল লাগিছে বাইদেউ, আপোনালোকৰ যিটো স্পেচিয়েল চাইল্ড ৱাৰ্ড কৰিলে, ক'ভিডৰ কাৰণে যিটো বিশেষ শিশুৰ বাবে উঠালি, তাত শিশুহঁতে ইমান ভাল পায়, কি ধুনীয়াকৈ খেলি থাকে আৰু তেওঁলোকে ভাল পোৱা খাদ্যবিলাক যোগান দিয়ে। মই শুনামতে আজি কিছুদিনৰ আগতে নলবাৰীৰ এটা কণমানি শিশু, তেওঁ কণমানি শিশু, তেওঁ পজিটিভ হ'ল নেকি, মাক দেউতাকে নিব খুজিছে, লাষ্টত তেওঁ হস্পিটেলৰ পৰা যাব খোজা নাই, খেলি থাকে ভাল পাইছে, আৰু বৰ সুন্দৰকৈ মানে এইটো বনোৱা হৈছে। আমাৰ মানে চৰকাৰৰ ফালৰ পৰা আমাৰ স্বাস্থ্যমন্ত্ৰী ছাৰে ইমান সুন্দৰকৈ এইটো বনোৱাইছে, মানে তাত যদি কোনোবা যায় নহয় উভতি আহিব নোখোজিব, ইমান ধুনীয়া। আৰু সেইকাৰণে ক'ভিড পেচেণ্ট তাত থাকিলে এনেই ভাল হৈ যাব, ইমান ধুনীয়া। আৰু ডক্টৰসকলৰ বিহেভিয়াৰো এটা এক নম্বৰ কথা, তেওঁলোকৰ ইমান সুন্দৰ ব্যৱহাৰ পাতি ভাল পায় মানুহবিলাকে কথা চথা পাতি। আৰু তাৰোপৰি আমাৰ আকৌ ইয়াত ধৰক কাৰোবাৰ যদি ধৰক অকণ মন চন বেয়া লাগে, ছিষ্টাৰ ডক্টৰ মিলি গান চান গাই ধুনীয়াকৈ ফূৰ্তি ফাৰ্তা কৰে, মনটো চবৰে ভাল হৈ যায়। কিন্তু বাইদেউ সেইটো এটা ডাঙৰ কথা, চিকিৎসকসকলে যিযোৰ পোচাক, ভৰিৰ জোতাযোৰৰ পৰা মূৰলৈকে সম্পূৰ্ণ ঢাকি যিযোৰ পোচাক পিন্ধি তেখেতসকলে ৰোগীসকলক, মানে ক'ভিডৰ আক্ৰান্তসকলক ট্ৰিটমেণ্ট কৰে, সেইটো বহুত ডাঙৰ কথা। এই গৰমত তেওঁলোকে সেই পোচাকযোৰ পিন্ধি ৰোগীসকলক ইমান সুন্দৰকৈ চিকিৎসা প্ৰদান কৰে, আৰু সেইবাবে আমি সেই চিকিৎসকসকলৰ ওচৰত সদায় ঋণী, যিসকলে আজি এই দুৰ্যোগৰ সময়তো কিন্তু এখোজ পিছলৈ নাহি দুখোজ আগবাঢ়ি গৈ ৰোগীসকলক শুশ্ৰূষা কৰিছে। বাইদেউ খুব ভাল লাগিল কথা পাতি, আৰু আমি আশা ৰাখিম আপুনি চিকিৎসা সেৱাত পূৰ্ণভাৱে বৰ্তি হৈ থকাৰ লগতে আপুনি আকৌ সংগীতৰ ক্ষেত্ৰখনলৈ ঘূৰি আহক। আপুনি যিকেইটা গীত গালে, স্মৃতি ৰাখিলা পাতেই হওক বা দেখিলোঁ মধুৰ সপোন তুমি মোৰ নিচেই আপোন, ইমান সুন্দৰকৈ ইমান অনুভৱেৰে গাইছে, আপুনি আকৌ সংগীতৰ ক্ষেত্ৰখনলৈ ঘূৰি আহক বাইদেউ। আমাৰ সেয়াই ইচ্ছা, খুবেই যায়, আপোনালোকৰ আশীৰ্বাদ লাগিব, ৰাইজৰ আশীৰ্বাদ লাগিব, সেইটো কাৰণে মোৰ মন খুব যায়। কিন্তু মেডিচিন মিউজিক দুটা যেন অপজিট পল, কোনেও ইটোৱে সেইটোক বিকৰ্ষণ কৰে, তেনেকুৱা যেন লাগি যায় কেতিয়াবা। মোৰ কেতিয়াবা খুব দুখ লাগে, এনেকুৱা লাগে মই বাৰু চাকৰিটোৱে আৰু নেকি,
আর মন না যায় চাকরি এর বলে ইমান ধুনিয়াকে মানুষের সেবা করে আছো কিয় না আরো তারপর ভাবো না ঘরতে নিজের কারণে গামার যা ঘরতে বহি বহি তথাপি ইটু প্রাহিটু অকনমান বিরতি লৈ আপনি চর্চা করলে আকো ধুনিয়াকে আগবাহিব পারিব দর্শক সকল এই গরাকি আছে আমার সকল শ্রদ্ধা ডক্টর রিজওয়ানা সুলতানা আহমেদ তেখেত এগৰাকী জ্যেষ্ঠ চকুৰোগ বিশেষজ্ঞ লগতে তেখেত এগৰাকী সংগীত শিল্পী ইমান ধুনীয়াকৈ কোনো ৰিহাৰ্চেল নোহোৱাকৈ তেখেতে আজি গীত গীতি পৰিৱেশন কৰিলে তেখেতে খন্তেক সময়ৰ আগতে হস্পিটেলৰ পৰা ঘৰত গৈ তাৰপাছত আকৌ আমাৰ ইয়ালৈ আহিছে গতিকে আমি অনুভৱ কৰিছোঁ যে তেখেতে আকৌ এই গীতৰ পৃথিৱীলৈ ঘূৰি আহিলে খুব ধুনীয়া ধুনীয়া নতুন নতুন গীত আমাক আকৌ উপহাৰ দিব পাৰিব আৰু সেই আশাৰে বাইদেউৰ পৰা আকৌ নতুন নতুন গীত শুনাৰ আশাৰে আজি আপোনালোক সকলোৰে পৰা আৰু আমাৰ আমন্ত্ৰিত অতিথিৰ পৰা আমি বিদায় লৈছোঁ ময়ো আপোনালোক সকলোকে ধন্যবাদ থাকিল আৰু ডক্টৰ সৌমেন ভাৰতীয়লৈ মই বহুত ধন্যবাদ জনালোঁ ধন্যবাদ নমস্কাৰ ধন্যবাদ